বন্ধু অকল মই আছোঁ এতিয়া আনন্দ বজাৰত এই অঞ্চলত এই যিটো বজাৰত আছোঁ এই বজাৰটো তোমাৰ বাৰিষাৰ কালত তোমাৰ ওপৰলৈ যায় আৰু ঠাণ্ডাৰ কালত ইয়ালৈ আহে আৰু এইসকল ব্যক্তি হৈছে চৰৰ মানুহ তেখেতসকলে গাখীৰ লৈ আহে ৰাতিপুৱা আহে আৰু এই গাখীৰেৰে ধুবুৰী চহৰ চলে কিন্তু কিছুদিন পূৰ্বে যেতিয়া চন্দ্ৰমোহন পাটোৱাৰীয়ে যেতিয়া ভুটভুটি নাও বন্ধ কৰাৰ কথা কৈছিলে তেতিয়া তেখেতসকলে যথেষ্ট চিন্তাত পৰিছিলে কাৰণ ইয়াততো কোনো চৰকাৰে কোনো ষ্টিমাৰ নিদিয়ে কোনো লঞ্চ নিদিয়ে তেখেতসকলে আহিব কিহেৰে তাৰপিছত এতিয়া তথাপিও মানে ভুটভুটি নিষিদ্ধ থকাৰ সত্ত্বেও তেখেতসকলে এই ভুটভুটি নাৱেৰেই কিন্তু ধুবুৰী চহৰলৈ অহা যোৱা কৰি আছে আৰু তেখেতসকলৰ জীৱিকাৰ একমাত্ৰ উপাদান হৈছে চহৰৰ পৰা গাখীৰ সংগ্ৰহ কৰি ধুবুৰী চহৰত বিক্ৰী কৰা।